Assam Riflesৰ নামত জালিয়াতি কৰি জোৰহাট আৰক্ষী জালত পৰিছে দুটাকৈ প্ৰবঞ্চক Assam Rifles লিখা গাড়ী থেনাৰ পোছাক পৰিধান কৰি সামগ্ৰী সৰবৰাহ কৰি আহিছিল প্ৰবঞ্চককেইটাই দেওবাৰে নিশা জোৰহাট আৰক্ষী Assam Rifles লিখা এখন বাহন জব্দ কৰাৰ পিছতে পোহৰলৈ আহিছে এই ঘটনা তথ্য অনুসৰি দুষ্ট চক্ৰটোৱে Assam Riflesৰ নামত গাড়ী ভাড়া লৈ সেনা বাহিনী গাড়ীৰ দৰে ৰং কৰি বিভিন্ন সামগ্ৰী সৰবৰাহ কৰি আহিছিল আৰক্ষী চকুত ধুলি দি আনকি Assam Riflesৰ ভুৱা নিযুক্তিও প্ৰদান কৰিছিল চক্ৰটোৱে এই ঘটনাৰ নামত জড়িত থকা অভিযোগত জোৰহাট আৰক্ষীয়ে লামডিঙৰ পৰা গ্ৰেফতাৰ কৰিছে মূল নায়ক ৰূপম মজুমদাৰক পেছাত ঠিকাদাৰ ৰূপম মজুমদাৰে নিজকে Assam Riflesৰ বিষয়া হিচাপে পৰিচয় দি আহিছিল আনহাতে নগাঁৱৰ পৰা গ্ৰেফতাৰ কৰিছে ধ্ৰুৱজ্যোতি শৰ্মা নামৰ আন এজন প্ৰবঞ্চককো জোৰহাট আৰক্ষীয়ে ধৃত দুই প্ৰবঞ্চকক জেৰা অব্যাহত ৰাখিছে গাড়ীখনৰ ৰংটো Assam Riflesৰ নিচিনাই আছিলে আৰু মানুহকেইজনৰ ইউনিফৰ্মতে আছিলে Assam Riflesৰ পৰৱৰ্তী সময়ত এটো ওলাই গ'ল যে তেখেতসকল Assam Riflesৰ মানুহ নহয় সিভিলিয়ান মানুহ আছিলে তেখেতসকল আমি যি দুজন মানুহ ইউনিফৰ্মত আছিলে সেইকিজন মানুহ যেতিয়া আমি গম পালো যে তেখেতসকল সিভিলিয়ান মানুহ সেইকিজনক আমি এৰেষ্ট কৰি ফৰৱাৰ্ড কৰিলো এজন মানুহৰ নাম বাৰে বাৰে আহি আছিলে আৰু তেখেতক Assam Riflesৰ এজন হাবিলদাৰ বুলি পৰিচয় দিয়া হৈছিল ৰূপম মজুমদাৰ সেই মানুহজনক আমি যোৱাকালি ৰাতি লামডিঙৰ পৰা আটক কৰিবলৈ সক্ষম হৈছো আৰু খুজাই ডিস্ট্ৰিক্ট পুলিচে আমাক সেই ক্ষেত্ৰত যথেষ্ট সহায় কৰিলে আজি তেওঁ ইয়ালৈ লৈ আহিছে যোৰহাট আৰু এতিয়া আমাৰ অনুসন্ধান অব্যাহত আছে